নমস্কাৰ প্ৰিয় বন্ধুসকল, মই সাগৰনীল। তিনি নম্বৰ প্ৰেক্টিছ ছেটলৈ সকলোকে স্বাগতম জনাইছোঁ। আমি প্ৰস্তুতি চলাইছোঁ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট, লগতে প্ৰস্তুতি চলাইছোঁ অসম স্বাস্থ্য বিভাগৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষাবোৰৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ। এই প্ৰেক্টিছ ছেটত আমি প্ৰফিট এণ্ড লছৰ পৰা কেইটামান কুৱেশ্যন লৈ আনিবলৈ চেষ্টা কৰিছোঁ। খুব ধুনীয়াকৈ আমি আলোচনা কৰিম, চ' আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। এজন ফাৰ্মাচী স্বত্বাধিকাৰীয়ে এটা কোম্পানীৰ পৰা 6,000 টকাৰ ঔষধ কিনি আনিলে। তেওঁ তিনি ভাগৰ এক অংশ ঔষধ 30% লোকচানত বিক্ৰী কৰে। বাকী থাকি যোৱা ঔষধবোৰৰ মূল্য কিমান শতাংশ বৃদ্ধি কৰিব লাগিব যাতে গোটেই লেনদেনটো লাভ বা লোকচান নহয়? অপশ্যনবোৰ দেখা পাইছে আপোনালোকে। চাওক, এই ট্ৰিকটো আপোনালোকে এপ্লাই কৰিব পাৰে। চাওক, মই এইটো আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ। কোনো এটা বস্তুৰ এ অংশ 1% লোকচানত যদি বিক্ৰী কৰে তেন্তে হয় বাকী থাকি যোৱা অংশটো আপুনি প্ৰফিটত বিক্ৰী কৰিব লাগিব। ইয়াতে কি কৈছে, নিডাৰ গেইন নৰ লছ, লোকচানো হ'ব নালাগিব লাভো হ'ব নালাগিব, তাৰমানে মূলে মূলে থাকিব লাগিব। ঠিক আছে, আপুনি এ অংশ কোনো এটা বস্তুৰ এ অংশ বিক্ৰী কৰিলে, 1% লোকচানত বিক্ৰী কৰিলে, তেনেহ'লে থাকি যোৱা অংশটো আপুনি প্ৰফিটত বিক্ৰী কৰিব লাগিব। কিমান প্ৰফিটত বিক্ৰী কৰিব লাগিব? এ এক্স আপন 1-a% প্ৰফিটত বিক্ৰী কৰিব লাগিব। ঠিক আছে, এই কুৱেশ্যনটো আমি কৰিবলৈ চেষ্টা কৰিছোঁ। চাওক, ইয়াতে কি কৈছে, এজন ফাৰ্মাচী স্বত্বাধিকাৰীয়ে এটা কোম্পানীৰ পৰা 6,000 টকাৰ ঔষধ কিনি আনিলে। কিমান টকাৰ ঔষধ কিনি আনিলে? 6,000 টকাৰ ঔষধ কিনি আনিলে। এই 6,000 টকাৰ ইয়াত কি কৈছে, তেওঁ তিনি ভাগৰ এক অংশ ঔষধ 30% লোকচানত বিক্ৰী কৰে। তিনি ভাগৰ এক অংশ বিক্ৰী কৰি 30% লোকচান কৰিলে। বাকী থাকি যোৱা ঔষধবোৰৰ মূল্য কিমান শতাংশ বৃদ্ধি কৰিব লাগিব যাতে গোটেই লেনদেনটো লাভ বা লোকচান নহয়? চাওক, কিমান পাৰ্চেণ্ট লাভত বিক্ৰী কৰিব লাগিব? এ এক্স আপন 1-a% লাভত বিক্ৰী কৰিব লাগিব। ইয়াতে এ কি বুজাইছে, কিমান অংশ? 1/3 part। ঠিক আছে, কিমান পাৰ্চেণ্ট লজত বিক্ৰী কৰিলে? 30% লজত বিক্ৰী কৰিলে। এ ইকুৱেল কি হ'ব? 1/3 হ'ব। এক্স ইকুৱেল ইয়াত কি হ'ব? 30% হ'ব। 30% লজত বিক্ৰী কৰিছে। হয়, ট্ৰিকটো আপোনালোকে মন কৰক, কোনো এটা বস্তুৰ এ অংশ কৈছে, কিমান পাৰ্চেণ্ট লজত? 1% লজত, তাৰমানে 1% লোকচানত যদি বিক্ৰী কৰে, বাকী থাকি যোৱা অংশটো কিমান পাৰ্চেণ্ট লাভত বিক্ৰী কৰিব লাগিব? এ এক্স আপন 1-a% লাভত বিক্ৰী কৰিব লাগিব। আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে। এৰ ঠাইত আপুনি কি দিব লাগিব? 1/3 দিব লাগিব, ইনটু এক্সৰ ঠাইত আপুনি 30 দিয়ক। খুব ধুনীয়া ট্ৰিক হয়। 1-a ঠাইত আপুনি কি দিব লাগিব? 1/3 দিব লাগিব। এতিয়া কটাকটি কৰিব পাৰে, 3 দুগুণ কিমান হ'ব? 30 হ'ব। হয়তো ছল্ভ কৰক, ছল্ভ কৰিলে আমি কি পাম? ডাইৰেক্ট কৰিবলৈ চেষ্টা কৰিম, 10 আপন কি হ'ব? 3, 3×3, 1×1, 3 পৰা 2 গ'লে 3×3, 1×1 কি হ'ব? 2 হ'ব। ঠিক আছে, 10 × এই হৰণচিনটো ইনটু কৰিলে উল্টা হৈ যাব, 3 আপন 2, 2×5 কিমান হ'ব? 15%। কিমান পাৰ্চেণ্ট লাভত বিক্ৰী কৰিব লাগিব? 15% লাভত বিক্ৰী কৰিব লাগিব। ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? অপশ্যন D, অপশ্যন D ইজ দ্য ৰাইট এনচাৰ। মই বেছিকেৰে কৰি দিবলৈ চেষ্টা কৰিম। চাওক চাওক, বেছিকেৰে আপোনালোকে কেনেকৈ কৰিব, মই একদম বেছিক কনচেপ্টেৰে আপোনালোকক কৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এজন ফাৰ্মাচী স্বত্বাধিকাৰী এটা কোম্পানীৰ পৰা 6,000 টকাৰ ঔষধ কিনিলে। কিমান টকাৰ ঔষধ কিনিলে? 6,000 টকাৰ ঔষধ কিনিলে। তাৰে তিনি ভাগৰ এক অংশ ঔষধ 30% লোকচানত বিক্ৰী কৰিলে। ফাৰ্ষ্ট অফ অল আপোনালোকে এইটো উলিয়াওকচোন, তিনি ভাগৰ এক অংশ, তাৰমানে 6,000ৰ তিনি ভাগৰ এক অংশটো কিমান হ'ব? 2,000 নহ'বনে? চাওক, কথাটো হ'ল এনেকুৱা, 1/3 of 6,000, তাৰমানে 6,000ৰ তিনি ভাগৰ এক অংশটো কিমান হ'ব? অফ মানে কি? পূৰণ নহয় জানো? হয়, 1/3 অফ মানে কি? পূৰণ 6,000। কটাকটি কৰক, এইবোৰ কৰি থকাৰ প্ৰয়োজন নাই, তথাপিতো আপোনালোকৰ সুবিধাৰতে মই কৰি দিবলৈ চেষ্টা কৰিছোঁ। 3×6, তাৰমানে কিমান পালোঁ? 2,000 পালোঁ। কথাটো হ'ল এনেকুৱা, 6,000ক যদি আপুনি তিনি ভাগ কৰে, 2,000 নপৰিবনে? তিনি ভাগৰ এক অংশ কৈছে, তাৰমানে 6,000ৰ তিনি ভাগৰ এক অংশটো 2,000 হ'ব। ঠিক আছে, হয় আমি গম পালোঁ, 2,000 টকা এইটো CP হ'ব নহয় জানো? হয়, 2,000 টকাৰ ঔষধ আছিলে, 2,000 টকাৰ ঔষধ আছিলে, লছ পাৰ্চেণ্ট কিমান কৈছে? 30% লছ হ'ল। হয়, তেনেহ'লে কিমান টকাত ঔষধবোৰ বিক্ৰী কৰিলে? প্ৰথমে আপুনি উলিয়াই ল'ব লাগিব নহয় জানো? মই এটা সূত্ৰ আপোনালোকক কৈছিলোঁ,
एस पी इकुअल आम लिखो पारो दुई नम्बर प्रेक्टिस सेट मैं अपना कैसी 100 माइनास लॉस पार्सेंट अपन 100 इंटू कि हम सी पी एस पी इकुअल 100 माइनास लॉस पार्सेंट अपन 100 इंटू सी पी এতিয়া আপোনালোকে এস পিটো আৰামত উলিয়াব পাৰে লছ পাৰ্চেণ্ট কিমান দি আছে 30% দি আছে এশৰ পৰা 30 বিয়োগ কৰিলে কিমান হ'ব 70 হ'ব ডাইৰেক্ট মই ইয়াতে দিবলৈ চেষ্টা কৰিছোঁ আপন 100 ইনটু চি পিৰ মান কিমান দি আছে 2000 দি আছে ঠিক আছে এতিয়া কটাকটি কৰক দুটা শূন্য কেনচেল গ'ল 7 দুগুণ কিমান হ'ব 14 শূন্য দুটা আছে 14 তাৰ মানে 14 টকাত ঔষধবোৰ বিক্ৰী কৰিলে 2000 টকাৰ ঔষধ আছিলে কিমান টকাত বিক্ৰী কৰিলে 14 টকাত বিক্ৰী কৰিলে কিমান টকা লছ হ'ল 600 টকা এটা লছ হৈছে নহয় জানো লছ কিমান হ'ল 600 টকা এটা লছ হ'ল বাকী থাকি যোৱা অংশটো বিক্ৰী কৰিব লাগিব হয় 6000 চাওক এটা কথা আপোনালোকে মন কৰক 6000 টকা 6000 টকাৰ 2000 টকাটো বিক্ৰী কৰিলে 2000 টকাটো 30% লছ কাৰণত বিক্ৰী কৰিলে তেনেহ'লে কিমান থাকি গ'ল ৰেষ্ট ৰেষ্ট মানে কি থাকি যোৱা অংশটোৰ কথা কৈছোঁ কিমান থাকি গ'ল 4000 থাকি গ'ল কিমান ঔষধ থাকি গ'ল 4000 টকাৰ ঔষধ থাকি গ'ল এই 4000 ঔষধটো আপুনি এতিয়া বিক্ৰী কৰিব লাগিব কিমান প্ৰফিট পাব লাগিব 600 টকা এটা প্ৰফিট পাব লাগিব তেতিয়াহে আপোনাৰ মূলে মূলে থাকিবগৈ ধৰিব পাৰিছে আপোনালোকে মই কি ক'ব বিচাৰিছোঁ হয় এতিয়া আপোনালোকে আৰামত কৰি উলিয়াব পাৰে চি পি ইয়াত কি হ'ব চি পি 4000 হ'ব নহয় জানো আপুনি প্ৰফিটত বিক্ৰী কৰিব বিচাৰিছে কিমান প্ৰফিটত বিক্ৰী কৰিব লাগিব 600 টকা এটা প্ৰফিট আপুনি পাব লাগিব 600 টকা এটা প্ৰফিট পাব লাগিব তেতিয়াহে আপোনাৰ মূলধনটো ঘূৰাই পাবগৈ যিহেতু ইয়াত 600 টকা এটা লোকচান হৈ গ'ল 2000 টকাৰ ঔষধ বিক্ৰী কৰি 600 টকা প্ৰফিটত বিক্ৰী কৰিব লাগিব পাৰ্চেণ্টেজত কিমান হ'ব প্ৰফিট পাৰ্চেণ্টেজৰ সূত্ৰটো আমি জানো হয় প্ৰেক্টিছ ছেট দুই নম্বৰ প্ৰেক্টিছ ছেটত আমি অলৰেডি আলোচনা কৰিছোঁ প্ৰফিট পাৰ্চেণ্ট ইকুৱেল প্ৰফিট আপন চি পি ইনটু 100 হয় পাৰ্চেণ্টেজৰ আমি সূত্ৰটো জানো হয় প্ৰফিট পাৰ্চেণ্টেজ আমি কেনেকৈ উলিয়াওঁ প্ৰফিট আপন চি পি ইনটু 100 কিমান প্ৰফিট 600 টকা এটা প্ৰফিটত বিক্ৰী কৰিব লাগিব চি পি কিমান 4000 একদম ইজি নহয়নে 100 শূন্য শূন্য কেনচেল গ'ল 4×15 কিমান 4×15 60 কিমান পালোঁ 15% ঠিক আছে 15% প্ৰফিটত বিক্ৰী কৰিব লাগিব আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে হয় ট্ৰিকৰ সহায়তো আপোনালোকে কৰিব পাৰে বা বেছিকৰ দ্বাৰাও কৰিলে বেছি সময় নালাগে 30-40 ছেকেণ্ডৰ ভিতৰত কৰিবলৈ সক্ষম হ'ব মই আপোনালোকক বুজাইছোঁ কাৰণে ইমান সময় প্ৰয়োজন হৈছে কনচেপ্টটো ক্লিয়াৰ হোৱাটো খুব দৰকাৰ নহয় জানো চ' ইয়াৰ শুদ্ধোত্তৰ কি হ'ব ইয়াৰ শুদ্ধোত্তৰ হ'ব অপশ্যন ডি দুই নম্বৰ প্ৰশ্ন লৈ আছোঁ এজন কিতাপ দোকানীয়ে এখন কিতাপৰ ছপা মূল্যৰ পৰা 10% ৰেহাই দিয়া পাছতো 12% লাভ হ'ল তেন্তে কিতাপখনৰ কিনা মূল্য আৰু ছপা মূল্যৰ অনুপাত হ'ব হয় আমি এই সমস্যাটো কেনেকৈ সমাধান কৰিম আপুনি ধৰিব পাৰে ছপা মূল্য মানে কি মাৰ্ক প্ৰাইচ ঠিক আছে আমি ধৰিম মাৰ্ক প্ৰাইচটো 100 টকা বুলি ধৰিছোঁ চেল প্ৰাইচটো কিমান হ'ব এখন কিতাপৰ ছপা মূল্যৰ পৰা 10% ৰেহাই দিয়াৰ পাছতো তাৰমানে 10% ৰেহাই দিছে নহয় জানো তাৰমানে কিমান টকাত বিক্ৰী কৰিছে যদি মাৰ্ক প্ৰাইচ যদি 100 টকা যদি হয় 10% লেছ হ'লে কিমানত বিক্ৰী কৰিব লাগিব 90 টকাত বিক্ৰী কৰিব লাগিব যিহেতু 100ৰ 10% কিমান হ'ব 10ই হ'ব 10 টকা এটা লেছ হ'ব 90 টকাত বস্তুটো বিক্ৰী কৰিছে এতিয়া আমি চি পি উলিয়াব লাগে কিতাপখন কিমান টকাত কিনিছিলে 10% ৰেহাই দিয়াৰ পাছতো 12% কি হ'ল প্ৰফিট হ'ল কিমান প্ৰফিট হ'ল 12% এটা প্ৰফিট হ'ল প্ৰফিট কিমান হ'ল প্ৰফিট পাৰ্চেণ্ট কিমান 12% মই আৰু এটা সূত্ৰ আপোনালোকক দুই নম্বৰ প্ৰেক্টিছ ছেটত কৈছিলোঁ চি পি ইকুৱেল আমি কি লিখিব পাৰোঁ 100 প্লাছ প্ৰফিট পাৰ্চেণ্ট লছ হ'লে লছ পাৰ্চেণ্ট হ'লে কি কৰিব লাগিব বিয়োগ কৰিব লাগিব 100ৰ পৰা নহয় জানো ইনটু কি হ'ব এছ পি হয় এই সূত্ৰটো আমি এপ্লাই কৰিব পাৰোঁ হয় এই সূত্ৰটো আমি এপ্লাই কৰিব পাৰোঁ চাওক চি পি ইকুৱেল কি হ'ব চি পি ইকুৱেল 100 দিয়ক 100 প্লাছ প্ৰফিট ইয়াতে কিমান পাৰ্চেণ্ট প্ৰফিট পাইছে 12% প্ৰফিট পাইছে চ' 100ৰ লগত 12 যোগ কৰিলে কিমান হ'ব 112 এছ পি কিমানত বস্তুটো বিক্ৰী কৰিছে কিতাপখন কিমানত বিক্ৰী কৰিছে 90 টকাত বিক্ৰী কৰিছে 90 দি দিয়ক এতিয়া আপোনালোকে আৰামত উলিয়াব পাৰিব কটাকটি কৰক এইটো কটাকটি যাব নহয় জানো হয় 2×45 কিমান হ'ব 90 দুইৰ লগত 56 পূৰণ কৰিলে কিমান হ'ব 112 হ'ব দুইৰ লগত 56 পূৰণ কৰিলে 112 হ'ব ঠিক আছে এতিয়া আপোনালোকে চি পি ইকুৱেল আমি কিমান পালোঁ 45 আৰু 100 পূৰণ কৰিলে কি হ'ব 45 চাওক 45
45 আৰু 100 পূৰণ কৰিলে আমি কিমান পাম 4500 পাম আপন 56 সিপি কিমান পালো 4500 আপন 56 পালো ঠিক আছে প্ৰশ্নত কি কৈছে প্ৰশ্নত কৈছে কিতাপখনৰ কিনা মূল্য আৰু ছপা মূল্যৰ অনুপাতটো লিয়াব কৈছে কিতাপখনৰ কিনা মূল্য এটো ছপা মূল্য কিমান ছপা মূল্য কিমান আছিল মার্ক প্রাইস কিমান আছিল 100 টকা আছিল হয় এতিয়া আমি ৰেশিওটো লিয়াব পাৰিম সিপি ইজ টু মার্ক প্রাইস ইকুয়াল কি লিখিব পাৰিম সিপিৰ মান লিখক 4500 আপন 56 ইজ টু মার্ক প্রাইস ইকুয়াল কিমান 100 ঠিক আছে এতিয়া আপোনালোকে আৰামত কৰিব পাৰে হয় এই ইজ টু মানে কি হৰণ হয় সো ওপৰ ওপৰে কেনসেল কৰিব পাৰিম 00 কেনসেল গল কি থাকিলে 45 আপন 56 ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব 45 ইজ টু 56 45 ইজ টু 56 অপচন এ ইজ দ্য ৰাইট এনসাৰ মিনুয়ে প্ৰতিখন পাংখাত 1200 টকা কৈ দুখন পাংখা কিনি আনে তাই এখন পাংখা 5% লোকচানত আৰু আনখন 10% লাভত বিক্ৰী কৰে তেন্তে তাই মুঠ লাভ বা লোকচান হ'ব অপচনবোৰ দেখা পাইছে আপোনালোকে মিনুয়ে কেইখন ফেন কিনি আনিছে মিনুয়ে দুখন ফেন কিনি আনিছে প্ৰতিখন ফেন 1200 টকা দি কিনিছে চাওক সিপি 1200 টকা দি দুখন ফেন কিনি আনিছে এখন ফেন 5% লোকচানত বিক্ৰী কৰিছে এখন ফেন কিমান লছ হৈছে 5% লছ হৈছে লছ পাৰ্চেণ্ট ইকুৱেল কি লিখিব পাৰিব আপুনি লছ পাৰ্চেণ্ট ইকুৱেল 5% তাৰমানে এই ফেনখন বিক্ৰী কৰি 5% এটা লোকচান হৈছে তেনেহ'লে এছ পি কিমান হ'ব আপোনালোকে মোক কওকচোন হয় 1200 টকাত কিনি আনিছিলে ফেনখন 5% লোকচান হ'ল 1200ৰ 5% লোকচান হ'ল আপোনালোকে মোক কওকচোন 1200ৰ 5% কিমান হ'ব ট্ৰিকটো এপ্লাই কৰিব পাৰে পাৰ্চেণ্টেজ চাইনটো কেনচেল কৰিলে 2-0 কেনচেল কৰিব পাৰিব হয় পাৰ্চেণ্টেজ চাইনটো কেনচেল কৰিলে 2-0 আমি কেনচেল কৰিব পাৰিম ঠিক আছে 5 বাৰ কিমান 60 তাৰমানে 60 টকা এটা লোকচান কৰি বিক্ৰী কৰিছে 1200ৰ 5% 60 চাওক মই ইয়াতে কৰিবলৈ চেষ্টা কৰিছোঁ 5% অফ 1200 ইয়াৰ ইকুৱেল কিমান হ'ব পাৰ্চেণ্টেজ চাইনটো আমি কেনচেল কৰিব পাৰোঁ তাৰ ঠাইত আমি 0-2 কেনচেল কৰিব পাৰোঁ 5 বাৰ কিমান হ'ব 60 তাৰমানে 1200ৰ 5% কিমান হ'ব 60 হ'ব তেওঁৰ 5% লছ হৈছে মানে কি 1200ৰ পৰা 60 বিক কৰিলে কিমান হ'ব 1140 হ'ব এতিয়া এই ফেনখনলৈ চাওক আনখন ফেন 10% লাভত বিক্ৰী কৰিলে এই ফেনখনক 10% লাভত বিক্ৰী কৰিলে 10% এটা প্ৰফিট হ'ল ইয়াত কি হৈছে ইয়াত প্ৰফিট হৈছে প্ৰফিট ইয়াত কি হৈছে প্ৰফিট হৈছে প্ৰফিট পাৰ্চেণ্ট ইকুৱেল কিমান 10% ঠিক আছে হয় ইয়াত কিমান পাৰ্চেণ্ট প্ৰফিট হৈছে 10% এটা প্ৰফিট হৈছে এছ পি কিমান হ'ব ডাইৰেক্ট উলিয়াব পাৰে আপোনালোকে হয় 1200ৰ 10% কিমান হ'ব পাৰ্চেণ্টেজ চাইনটো কেনচেল কৰি দিয়ক 0-2 কেনচেল কৰি দিয়ক 120 টকা এটা প্ৰফিট হৈছে কিমান প্ৰফিট হৈছে 120 টকা এটা প্ৰফিট হৈছে লাভটো 120 টকা লাভ হৈছে 1200ৰ লগত 120 যোগ কৰিলে হৈ গ'ল 1320 টকাত বিক্ৰী কৰিলে এতিয়া আপোনালোকে মোক কওকচোন প্ৰফিট হ'ল নে লছ হ'ল প্ৰফিট হৈছে দুখন ফেন কিনোতে কিমান টকা খৰচ হৈছিলে 2400 টকা এটা খৰচ হৈছিলে 1200ৰ 1200 2400 টকা এটা খৰচ হৈছিলে টোটেল কষ্ট প্ৰাইচ 2400 টকা এখন ফেন বিক্ৰী কৰি 1140 টকা পালে আনখন ফেন বিক্ৰী কৰি 1320 টকা পালে তাৰমানে এই দুটা যোগ কৰি দিয়ক কিমান হ'ব 1140 1320 যোগ কৰিলে কিমান হ'ব 1100 1300 2400 2420 2460 হ'ব 60 টকা এটা কি হৈছে প্ৰফিট হৈছে আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে বেছি সূত্ৰ এপ্লাই নকৰাকৈ এনেধৰণৰ কোৱেশ্যন আহিলে আমি অতি সহজভাৱে ছল্ভ কৰিব পাৰোঁ নেক্সট প্ৰশ্নলৈ আহিছোঁ ইয়াতে কি কৈছে চাওক এজন দোকানীয়ে 80টা বস্তু 2400 টকাত কিনি আনি 16% লাভত বিক্ৰী কৰে প্ৰতিটো বস্তুৰ বিক্ৰী মূল্য উলিওৱা হয় এজন দোকানীয়ে 80টা বস্তু 2400 টকাত কিনি আনিলে চি পি কিমান দি আছে কষ্ট প্ৰাইচ কিমান 2400 টকা প্ৰফিটত বিক্ৰী কৰিছে কিমান প্ৰফিট হৈছে প্ৰফিট পাৰ্চেণ্ট কিমান ছিক্সটিন পাৰ্চেণ্ট প্ৰফিট হৈছে এতিয়া আপুনি এছ পি উলিয়াব লাগিব হয় ইয়াতে কি দি আছে চি পি দি আছে আৰু প্ৰফিট পাৰ্চেণ্ট দি আছে আমি সূত্ৰটো জানো ডাইৰেক্ট কি কৰিম যোগ কৰিম প্ৰফিট হ'লে যোগ কৰি দিয়ক 100ৰ লগত 16% যোগ কৰিলে কিমান হ'ব 116 হ'ব আপন 100 ইনটু চি পি চি পি কিমান দি আছে 2400 দি আছে ডাইৰেক্ট কটাকটি কৰক 0-0 কেনচেল গ'ল হয় 2400 আৰু
116 পূরণ করক সাক ডাইরেক্ট কৰিব পাৰে 24 লগত 6 পূরণ কৰিলে কিমান হ'ব 6 পয়সং কিমান 6 পয়সং 150 ইয়াতো 24 6 এটা বিয়োগ কৰি দক 150 পৰা 6 বিয়োগ কৰিলে কিমান হ'ব 144 নহয় জানো 144 সারি এটা বহাই দিয়ক ইয়াত কি কৰিছে 14 টা কৰিছে নেক্সট একৰ লগত 24 পূরণ কৰক 1 24ং 24 24 লগত 14 যোগ কৰিলে কিমান হ'ব হয় 24 লগত 14 যোগ কৰিলে কিমান হ'ব 38 38 ৰ কি হ'ব হ'ব 38 ৰ কি বহিব 8 বহিব তিনিটাও কলিব ঠিক আছে আকু 24 এগুণ কি হ'ব 24 24 লগত 3 যোগ কৰিলে কিমান হ'ব 27 2784 কিমান পালো সেল প্রাইস কিমান হ'ব 2784 সাপ 2784 আপুনি এটা 80 ৰে হৰণ কৰিব লাগিব যেহেতু 80 টা বস্তুৰ দাম 2400 টকা আছিলে 80 টা বস্তু বিক্ৰী কৰি 16% প্ৰফিট হ'ল হয়নে তাৰ মানে কিমান পালে 2784 পালে 2784 টকাটা পালে ঠিক আছে ইয়াতে কি কৈছে প্ৰতিটো বস্তুৰ বিক্ৰী মূল্য তুলিব লাগে আমি টোটেল বিক্ৰী মূল্য তুলিলো 80 টা বস্তু আছে সো 80 ৰে হৰণ কৰিলে তো প্ৰতিটো বস্তুৰ বিক্ৰী মূল্যটো পাই যাম নহয় জানো কথাটো ধৰিব পাৰিছে আপোনালোকে সো আপোনালোকে হৰণ কৰক হৰণ কৰিব পাৰে 80 টা আপুনি 8 পূৰণ দ এনেকৈ লিখিব পাৰে নিশ্চয় পাৰে 8 ৰে আপুনি হৰণ কৰিব পাৰে 8 কিমান বাৰ যাব 8 4 গুণ 32 বেছি হ'ব 8 3 গুণ কিমান 24 24 হলে ইয়াতে 3 থাকিলে 38 8 4 গুণ কিমান 32 32 হলে ইয়াতে কি 8 4 গুণ 32 32 হলে ইয়াতে কি থাকিলে 6 থাকিলে যেহেতু ইয়াত 38 আছিলে ইয়াতে 6 আৰু 4 64 8 8 গুণ কিমান 66 কিমান পালো আমি 348/10 আছে ইয়াৰ ইকুৱেল কি লিখিব পাৰে 34 একৰ পাছত শূন্য এটা আছে সো এটাৰ আগত দশমিক দিলেই হৈ গ'ল ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব 34 পইণ্ট ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব 34.8 হয় 34.8 হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন সি ইজ দা ৰাইট এনসাৰ 5 নম্বৰ প্ৰশ্ন লৈছো ইয়াতে কি কৈছে সাপ এজন মানুহে 10 শতাংশ দৰমহা বৃদ্ধি হ'ল এজন মানুহৰ 10 শতাংশ দৰমহা বৃদ্ধি হ'ল যদি তেওঁৰ নতুন দৰমহা 154,000 টকা হয় তেন্তে তেওঁৰ আসল দৰমহা কিমান আছিল হয় সাপ অৰিজিনেল যেটো অৰিজিনেল স্যালারি এক্স হৰিব পাৰে আপুনি ডাইৰেক্ট কৰি দিবলৈ চেষ্টা কৰিছো কিমান পাৰ্সেন্ট বৃদ্ধি হৈছে 10% বৃদ্ধি হৈছে 100 লগত 10 যোগ কৰিলে কিমান হ'ব 110/100 ইনটু এক্স ইয়াৰ ইকুৱেল কি লিখিব পাৰে 154000 সব 00 কেনসেল গ'ল কি থাকিলে 11x/10 ইয়াৰ ইকুৱেল কি হ'ব 154000 হয় এতিয়া আপোনালোকে ডাইৰেক্ট কৰিব পাৰে ইয়াৰ দল 1 এটা আছে নহয় জানো ইয়াত সমান চিন আছে সব ডাইৰেক্ট কটাকটি কৰিব পাৰে 11 14 কিমান হ'ব 11 14 154 হয় ডাইৰেক্ট কৰিব পাৰে আপোনালোকে 11 14 কিমান হ'ব 154 হ'ব বা এনেকৈও কৰিব পাৰে মই কি ক'ব বিচাৰিছোঁ 11 এক গুণ কি হ'ব 11 ইয়াত 15 ইয়াতে 4 থাকিলে নহয় জানো 4 আৰু 4 হয় 4 44 থাকিলে 4 11 কিমান হ'ব 44 শূন্য তিনিটা আছে শূন্য তিনিটা দিয়ক ঠিক আছে 11 আমি কেনচেল কৰিলোঁ এক্স ইকুৱেল কি লিখিব পাৰে শূন্যটো তালৈ পঠিয়াই দিব পাৰে 14000 140000 অৰিজিনেল দৰমহা কিমান আছিলে 140000 আছিলে এইটো ট্ৰিক এইটো হৈছে ট্ৰিকৰ সহায়ত আপোনালোকে এনেকৈ কৰিব পাৰে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব অপচন বি ইজ দা ৰাইট এনসাৰ সব বেছিকৈ কৰি দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে এনেকৈও কৰিব পাৰে অৰিজিনেল দৰমহা কিমান আছিলে এক্স আছিলে এক্স প্লাছ 10% অফ এক্স ইয়াৰ ইকুৱেল কি হ'ব 154000 কথাটো হ'ল এনেকুৱা সব কথাটো হ'ল এনেকুৱা এক্স 10% অফ এক্স আপোনাৰ অৰিজিনেল দৰমহাটো এইটো আছিলে ছাপোজ মই ধৰিছোঁ আপোনাৰ অৰিজিনেল দৰমহা কিমান আছিলে 100 টকাত আছিলে হয়নে 10% এটা বৃদ্ধি হ'ল 10% এটা বৃদ্ধি হ'ল তাৰমানে এই 10%টো কি হ'ব 10% অফ 100 নহ'ব নে 10% অফ 100 মানে কি 10 নহয়নে 100 আৰু 10 যোগ কৰিলে কিমান পাব আপুনি 110 পাব মই এটা এক্সাম্পল দিবলৈ চেষ্টা কৰিছোঁ আপোনাৰ অৰিজিনেল দৰমহা কিমান আছিলে 100 টকা আছিলে 10% বৃদ্ধি হোৱাৰ পাছত আপোনাৰ নিউ চেলাৰী কিমান হ'ব 110 টকা হ'ব ধৰিব পাৰিছে আপোনালোকে চাওক আমি অৰিজিনেল দৰমহাটো নেজানো চ' এক্স ধৰিছোঁ কিমান পাৰ্চেণ্ট বৃদ্ধি হ'ল 10% এটা বৃদ্ধি হ'ল তাৰমানে অৰিজিনেল দৰমহাটোৰ লগত 10% এটা বৃদ্ধি হ'ল বৃদ্ধি হোৱাৰ পাছত নতুন চেলাৰী কিমান হ'ল নতুন দৰমহাটো হ'ল 154000 টকা হ'ল ঠিক আছে ধৰিব পাৰিছে আপোনালোকে হয় এনেকৈ কৰিব পাৰে এতিয়া আপোনালোকে আৰামত কৰি উলিয়াব পাৰে এক্স প্লাছ ইয়াতে 10% অফ এক্স মানে কি এনেকৈ লিখিব নোৱাৰেনে আপুনি 10/100 10% মানে কি 10/100 অফ মানে কি ইনটু এক্স ঠিক আছে
1 বা এটো এনেকিও লিখিব পারে আপোনালোকে এই x টো ওপৰ লগত পূৰণ কৰি দিব পারে ডাইৰেক্ট হয় 10x কৰি দিব পারে ইয়াৰ ইকুৱেল কি হ'ব সব ইয়াতল 1 এটা আছে 100 আৰু 1 ৰ লখাও কিমান হ'ব 100 হ'ব এই তলৰ সংখ্যাটোৰ পূৰণ কৰি লখাকু লব লগা হৈছে সো আমি ডাইৰেক্ট ক্রস কৰি দিব পাৰো 100 আৰু x পূৰণ কৰিলে কিমান হ'ব 100x টো হ'ব যোগ 10x ৰ লগত 1 পূৰণ কৰিলে কিমান হ'ব 10x এ হ'ব নহয় জানো ইমান কৰি থকাৰ প্ৰয়োজন নাই আপোনালোকে ট্ৰিকটো এপ্লাই কৰিব পাৰে আপোনালোকৰ কনসেপ্টৰ কাৰণে মই কৰি দিবলৈ চেষ্টা কৰিছো 100x upon 100 ইয়াৰ ইকুৱেল কি হ'ব 154 কিমান হ'ব 154000 হ'ব হয় এটা আপোনালোকে আৰামত কৰিব পাৰে এই প্ৰশ্নটোক এনচাৰটি কিতাপখনৰ পৰা তুলি আনিবলৈ চেষ্টা কৰিছো খুব ধুনিয়া প্ৰশ্ন হয় এনেকৈ আপোনালোকে কটাকটি কৰিব পাৰে এটাটো আপোনালোকে গম পাইছে কেনেকৈ কৰিলো অলৰেডি আগত কৰিছো নহয় জানো 11 14 কিমান হ'ব 154 ঠিক আছে 0 3 টা আছে 0 3 টা দি দিওক ইয়াতে 10 তাৰ মানে x ইকুৱেল x upon 10 ইয়াৰ ইকুৱেল কি 14 কথাটো হ'ল এনেকুৱা যেতিয়া বৰ্জপূৰণ হ'ব মই একদম বেছিকৈ কৰিছো x আৰু 1 পূৰণ কৰিলে কি হ'ব x এ হ'ব এ 14000 লগত 2 পূৰণ কৰিলে কিমান হ'ব 140000 নহব নে আখা কৈছো ধৰিব পাৰিছে আপোনালোকে একদম বেছিকৰে মই কৰি দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে ট্ৰিক এপ্লাই কৰিব যত নেকি অলপ আগত আমি ট্ৰিকৰ সহায়ত কৰিলোঁ নহয় জানো সো ইয়াৰ শুদ্ধ উত্তৰ কেৱ অপচন বি ইজ দা ৰাইট আনসার খুব ধুনিয়া প্ৰশ্ন হয় আপোনালোকে বুজিবলৈ চেষ্টা কৰিব কাৰোবাৰ হয়তো বুজাত অসুবিধা হ'ব পাৰে অসুবিধা হলে আপোনালোকে কমেন্ট ছেকশ্যনত কমেন্ট কৰি জনাবচোন এই প্ৰশ্নটো আপোনালোকলৈ মই হোমৱৰ্ক হিচাপে ৰাখিলোঁ এই প্ৰশ্নটো আপোনালোকে কৰি চাবচোন ইয়াতে কি কৈছে এজন দোকানীয়ে তেওঁৰ বস্তুৰ ওপৰত কিনা দামৰ মূল্যতকৈ 30% বেছি দামত বজাৰ মূল্য নিৰীখ কৰা হৈছিল কিন্তু বিক্ৰীৰ সময়ত 10% ৰেহাই দিয়া হ'ল তেন্তে তেওঁৰ লাভৰ শতাংশ হ'ব এই প্ৰশ্নটো কৰিবলৈ আপোনালোকে চেষ্টা কৰিব হোমৱৰ্ক হিচাপে মই এই প্ৰশ্নটো ৰাখিলোঁ নেক্সট প্ৰেক্টিছ ছেটত বা নেক্সট ভিডিঅ'ত এই কোৱেশ্যনটো আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদিহে ভাল পাইছে তেন্তে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লগালগ পাই যায় ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰামৰ লিংক দিয়া আছে আপোনালোকে টেলিগ্ৰাম চেনেলত সাগৰনীল টেলিগ্ৰাম চেনেলত জইন কৰি ল'ব তাত মই PDFবোৰ ফ্ৰীকৈ শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে এই ভিডিঅ'টো চাই থাকিলে তাৰ কাৰণে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল